নিশ্চয় ভাল নাপায় নহয় জানো, সেয়েহে মোৰ ভিডিঅ'। হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ? বৰ্তমান মোৰ ভাল, আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে। আজি মই আপোনালোকৰ বাবে খুব ধুনীয়া এটা ফুলৰ চানেকি আগবঢ়াই দিছোঁ আৰু আপোনালোকেও চাই নিশ্চয় খুবেই ভাল পাব। সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু আপোনালোকক মই এটা কথা কওঁ, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই বেয়া পায়নি বাৰু? যিহেতু মোৰ ফুলৰ ভিডিঅ'সমূহৰ ভিউজ খুব কম আহে, সেয়ে তেনেদৰে ভাবিবলৈ লৈছোঁ। উপায়ো নাই, মোৰ ফুলৰ ভিডিঅ'সমূহ দিয়াৰ এটাই মাত্ৰ উদ্দেশ্য নৱপ্ৰজন্মৰ বন্ধু বান্ধৱীসকলক দেখাব বা জনাব বিচাৰিছোঁ যে এই ফুলৰ চানেকিৰ পৰাই আমাৰ অসমীয়া তাঁতশালত মেখেলা চাদৰ, গামোচা, চেলেং চাদৰ আদিত ফুলখিনি বচা হয়। আৰু ফুল বচা সেই ধুনীয়া ধুনীয়া মেখেলা চাদৰ, গামোচা আমাৰ বাবে অতি প্ৰিয়, সেয়েহে আপোনালোকে মোৰ এই ফুলৰ ভিডিঅ' চানেকিবোৰ চাব আৰু চাই শেষত জনাবলৈ নাপাহৰিব কেনে পালে। ব'লক তেন্তে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো। মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এই ধুনীয়া ফুলৰ চানেকিটো গামোচা আৰু ধৰ্মীয় অনুষ্ঠানৰ কোনো বস্তু আদিত বাচিলে খুব ধুনীয়া লাগে। আপোনালোকৰ এই ফুলৰ চানেকিটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পাছত নিজৰ পচন্দ আৰু সময় সুবিধা অনুসৰি বাচিব পাৰিব। বন্ধু বান্ধৱীসকল, আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট দিছে, প্লিজ তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মই লৈ অনা এনেধৰণৰ ধুনীয়া ধুনীয়া ফুলৰ চানেকিবোৰ আপুনি পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল।